নমস্কাৰ শিক্ষাৰ্থীসকল, আজি আমি আলোচনা কৰিব লৈছোঁ অসমৰ সামাজিক খণ্ডৰ উন্নতি। আৰু এই আলোচনাটোত আমাৰ লগত ভাগ লৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৰ্থনীতি বিজ্ঞান বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক তথা বিশ্ববিদ্যালয়ৰ কলাগুৰু শ্ৰীযুত খুৰ্চেদ আলম ছাৰ আৰু কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ মাননীয় উপাচাৰ্য শ্ৰীযুত সিনহা বৰুৱাদেৱ ছাৰ। নমস্কাৰ। এতিয়া সামাজিক খণ্ড বুলিলে আমি কি বুজাওঁ? সামাজিক খণ্ড হৈছে দেশ এখনৰ মানৱ উন্নয়ন বুলি যিটো কওঁ আমি, আজিকালি আমি যিটো কৈছোঁ যে হিউমেন ডেভেলপমেণ্ট, মানৱ উন্নয়নৰ এটা মানে গুৰুত্বপূৰ্ণ অৱদান আছে সামাজিক খণ্ডৰ। আৰু এই সামাজিক খণ্ড বুলিলে আমি বুজোঁ শিক্ষা, স্বাস্থ্য, তাৰপিছত পৰিয়াল কল্যাণ, পানী যোগান বা অনাময় ব্যৱস্থা, এই গোটেইখিনি মিলি পেলাই আমি সামাজিক খণ্ডটো বুজিছোঁ। আৰু এই সামাজিক খণ্ডৰ বিশেষ দুটা খণ্ডৰ সম্পৰ্কে আমি আজি আলোচনা কৰিম। এটা হৈছে স্বাস্থ্য আৰু শিক্ষা। পোনতে শিক্ষা খণ্ডৰ আলোচনা কৰিবলৈ মই বৰুৱাদেৱ ছাৰক কৈছোঁ যে শিক্ষা খণ্ডটোত আমাৰ অসমৰ পজিশ্যনটো কেনেকুৱা? ত' এই খণ্ডত আমি ভাৰতবৰ্ষৰ আন উন্নত ৰাজ্য যেনে ধৰক কেৰালা, মানে সামাজিক খণ্ডত যিখন ৰাজ্য আছে কেৰালা আছে, তেনেকুৱা ৰাজ্যৰ লগত আমাৰ এতিয়া শিক্ষা হৈছে কি সকলো উন্নয়নৰ গুৰি শিক্ষা আৰু স্বাস্থ্য, যিটো তুমি এতিয়া ইতিমধ্যে কৈ গ'লা। আৰু শিক্ষা অবিহনে কোনো ৰাজ্যই হওক বা দেশেই হওক, কোনো জাতিয়ে উন্নতি কৰিব নোৱাৰে। আৰু সেইকাৰণে আমি যিটো কৈছোঁ মানৱ উন্নয়ন, যিটো হিউমেন ডেভেলপমেণ্ট, তাৰ লগত সম্পৰ্ক ৰাখি আমি যিবোৰ কথা দেখা পোৱা যায় যে মানৱ উন্নয়ন হ'বলগীয়া হ'লে আমাৰ যিবিলাক বিভিন্ন বয়সৰ ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থী হ'ব লাগে, সেই বয়সৰ যিবোৰ মানুহ আছে, ধৰক আমি ছয় বছৰৰ পৰা এঘাৰ বছৰ বয়সৰ ভিতৰত আমি প্ৰাইমেৰী স্কুলৰ কথা ক'ব পাৰোঁ, বা ঠিক এঘাৰৰ পৰা ঠিক তেনেকে পোন্ধৰ চৈধ্য বছৰলৈ আমি আপাৰ প্ৰাইমেৰী কথা কওঁ, ঠিক তেনেকে চৈধ্যৰ পৰা ষোল্ল হায়াৰ এই স্কুল লেভেলৰ কথা কওঁ, ঠিক তেনেকে হায়াৰ এডুকেশ্যনৰ ওঠৰ বছৰৰ পৰা তেইছ বছৰলৈ আমি এটা এজ বাৰ আমি ধৰি লওঁ। সেই সেই বয়সৰ যিখিনি আমাৰ জনসংখ্যা আছে, কিমান সংখ্যক জনসংখ্যা সেই বিশেষ বিশেষ বয়সৰ আমাৰ তেওঁলোকে বিভিন্ন শিক্ষা অনুষ্ঠানত তেওঁলোকে নিজকে নামভৰ্তি কৰিছে, এনৰোলমেণ্ট কিমান হৈছে, গতিকে এই এনৰোলমেণ্ট যিটো আমি ই কওঁ, এনৰোলমেণ্ট আমাৰ সাধাৰণতে এটা টাৰ্ম ব্যৱহাৰ কৰা যায় গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'। গতিকে এই গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'টো ভাৰত অসম ভাৰতবৰ্ষত বৰ্তমানে বৰ ভাল নহয়। আমি যদি দেখা পাইছোঁ যে গ্ৰছ এনৰোলমেণ্ট বিশেষকৈ হায়াৰ এডুকেশ্যনত, আমি যিহেতু বিশ্ববিদ্যালয়ৰ শিক্ষাৰ কথা কওঁ বা কলেজৰ শিক্ষাৰ কথা কওঁ, মই প্ৰাইমেৰী শিক্ষাৰ কথা পিছলৈ আহিম, হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত আমাৰ ভাৰতবৰ্ষৰ যিটো গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' এইটো বৰ্তমান অৱস্থাত প্ৰায় 13-14% হৈছে। আৰু এই 11 পৰিকল্পনাৰ শেষত, 11 পৰিকল্পনাৰ শেষত এইটো 15% হোৱাৰ আশা কৰা হৈছে। আৰু 2020 চনত ভাৰত চৰকাৰে এইটো প্ৰায় 30% বৃদ্ধি কৰাৰ কাৰণে পৰিকল্পনা, গোটেই কথালৈকে এই যে 30% বৃদ্ধি কৰাৰ যিটো পৰিকল্পনা লৈছে, আমাৰ যিটো মানৱ সম্পদ উন্নয়ন কৰাৰ কথা ভাবিছে, যে শিক্ষাৰ প্ৰসাৰ কৰাৰ কথা ভাবিছে, সেইটো কৰিব লাগিলে অসমকে ধৰি ভাৰতৰ বিভিন্ন ৰাজ্যত শিক্ষাৰ কাৰণে যথেষ্ট উন্নয়নৰ কাৰণে যথেষ্ট ইনভেষ্টমেণ্ট কৰিবলগীয়া হ'ব। কিন্তু বৰ্তমান অৱস্থা আমি দেখা পাওঁ যে ভাৰতৰ যিটো 12% মই যে ক'লোঁ যে উচ্চ শিক্ষাৰ যিটো গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ', এই ক্ষেত্ৰত অসমৰ কিন্তু অৱস্থা বৰ সুবিধাজনক নহয়। এতিয়া কি অসমৰ এই গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' 6.6, খুবেই কম, আৰু তাতোতকৈও বেয়া অৱস্থা হৈছে আমাৰ যিখন ওচৰৰ ৰাজ্য অৰুণাচল প্ৰদেশ, তাত কেৱল 3%, 3%, ত্ৰিপুৰাত প্ৰায় 3.2%, মেঘালয়ৰ অৱস্থা ভাল, প্ৰায় 7% অসমতকৈ ভাল, ঠিক ছিকিমৰ অৱস্থাও ভাল। তাতোতকৈ ভাল কথা যে বিহাৰৰ নিচিনা ৰাজ্যত ইয়াৰ যিটো গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' প্ৰায় 10%। গতিকে অসমৰ ভাৰতৰ অন্য ৰাজ্যৰ লগতে অসমৰ যদি উচ্চ শিক্ষাৰ লগতে বাকী শিক্ষা, সাধাৰণ শিক্ষা যদি উন্নয়নৰ মান নিৰ্ণয় কৰিবলগীয়া, বঢ়া বৃদ্ধি কৰিবলগীয়া হয়, শিক্ষাৰ আমূল পৰিৱৰ্তন কৰিবলগীয়া হয়, তেতিয়াহ'লে আমাৰ যিটো গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'টো বঢ়াব লাগিব, তাৰ কাৰণে শিক্ষা খণ্ডত ইনভেষ্টমেণ্ট বেছি কৰিব লাগিব, শিক্ষকৰ নিযুক্তি দিব লাগিব, আৰু সেই নিযুক্তি দিয়া শিক্ষকৰ যাতে মান থাকে, মান থকা শিক্ষককে দিব লাগিব যাতে তেওঁলোকৰ কোৱালিটি থাকে, নহ'লে আমাৰ সৰুৰ পৰা শিক্ষাৰ যিটো মান ব্যৱস্থাটো শিথিল হৈ যাব। সেইটো এটা প্ৰথম কথা হ'ল। দ্বিতীয় কথা হ'ল যে আমাৰ যে লিটাৰেচি ৰেট ইম্প্ৰুভ কৰিছে, মই নকওঁ যে লিটাৰেচি ইম্প্ৰুভ কৰা নাই, আমাৰ প্ৰথম অৱস্থাত একদম আমাৰ স্বাধীনতা পোৱাৰ পিছত প্ৰায় 18% আছিলে, যোৱা 2001 চনত প্ৰায় 64% আছিলে অসমৰ, আৰু এতিয়া প্ৰায় 73% হৈছে। কিন্তু গোটেইকেইটা ক্ষেত্ৰত দেখা যায় যে ভাৰতৰ যিটো এভাৰেজ যিটো আমি লিটাৰেচি ৰেট বুলি কওঁ, তাতকৈ অসমৰ সদায় কম, খুব বেছি কম নহয়, 2-3% হ'লেও কম। গতিকে কিছুমান ৰাজ্যৰ
এইটো খুবেই ভাল। আৰু আমি যদি উত্তৰ পূৰ্বাঞ্চলৰ বাকীবিলাক ৰাজ্যৰ কথা চাওঁ লিটাৰেচি ৰেট অসমৰ লগত তুলনা কৰিলে দেখা পাম যে কেৱল অৰুণাচলৰ বাহিৰে অৰুণাচল অসমতকৈ কম, কিন্তু বাকী যিমানকেইখন অসমৰ ৰাজ্য উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্য আছে, আমি ত্ৰিপুৰাৰ কথা কওঁ বা ছিকিমৰ কথাই কওঁ, মেঘালয়ৰ কথা কওঁ, মিজোৰামৰ কথা নাই ঠিকে কথা ক'বলগীয়া নাই, ঠিক তেনে নাগালেণ্ডৰ কথাই কওঁ, মণিপুৰৰ কথাই কওঁ, সকলোতে অসমতকৈ তেওঁলোকৰ লিটাৰেচি ৰেটটো বেছি। গতিকে মই ভাবোঁ যে আমাৰ বিশেষকৈ প্ৰাইমেৰী শিক্ষা যিটো প্ৰাথমিক শিক্ষা বা মাধ্যমিক শিক্ষাত চৰকাৰে আৰু বিশেষ জোৰ দিবলগীয়া হ'ব, যদি আমি তুলনামূলকভাৱে ভাৰতৰ অন্যান্য ৰাষ্ট্ৰৰ ৰাজ্যৰ লগত শিক্ষাগতভাৱে আমি মানদণ্ড উন্নত কৰিবলগীয়া হয়। এইটো ক্ষেত্ৰত মই এটা কথা ক'ব খুজিছোঁ, এইটো প্ৰফেছৰ বৰুৱাই উল্লেখ কৰা নাই যদিও তেওঁ নিশ্চয় এইটো গুৰুত্ব দিব, এইটো হৈছে যে গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' খুবই দরকার, বড়াব লাগিব, তেতিয়াহে আমার যে শিক্ষা সম্প্রসারণের যে নীতি সরকারে লৈছে এটা সাকসেসফুল হব। তার আরো একটা কথা বিবেচনা করবো, এটা হচ্ছে ড্রপ আউট রেশিও। ড্রপ আউট রেশিও মানে আমি এনরোলমেন্ট করলো ঠিকে, কিন্তু কিমান জন তাতে থাকিল, কিমান জন বাদ দিলে, যদি বাদ দিয়া সংখ্যা বেশি হয় তেনেহলে তো এনরোলমেন্টের কোনো ভ্যালু না থাকিল, গতি সেই একটা ডর কথা। কিন্তু আমার দেশ পার্টিকুলারলি আমার রাজ্য হচ্ছে কি গাঁও অঞ্চলত মানুষ অর্থনৈতিক অবস্থা খুব বেয়া, খুব দুখিয়া, লালীবিলাকর কাম করি হয়তো এই পরিয়ালের ভরণ পোষণের কারণে কিছুমান মানুষ কন্ট্রিবিউট করে, গতি এই ক্ষেত্রে অর্থনৈতিক মূল ধারণা যে শিক্ষার বিস্তার আর অর্থনৈতিক উন্নয়ন এই দুটো একেলগে যাব লাগিব, যেটা গভর্নমেন্টে বুঝি পাইছে এতিয়া, মানে বিভিন্ন ধরনের মিড ডে মিল স্কিম করেছে, এনরেগা করেছে বা বিভিন্ন ধরনের করেছে, যাতে দুখিয়া মানুষ এনেক দুখিয়া নহয় যে লীবিলাক মানে শিক্ষা দিব কারণে যে স্কুললে নপঠায়। আপনি ড্রপ আউট রেট কথা কোতে মানে দুটা জাস্ট উদাহরণ দিব খুঁজছো, আমার অসমের যে ড্রপ আউট রেট আমার যাওয়া কেবছরমান আগে তিন চারি বছর আগতে প্রায় 72% আছে বা 72 জন আছে, 72% আছে ড্রপ আউট রেট, কিন্তু ভারতবর্ষের তুলনামূলক গোটে ভারত আমি আটাইবিল যদি রাজ্য আমি একলগে লোক এভারেজ ড্রপ আউট রেট আছে 39%, ঠিক তেনে আমার অসমের লগতে আমি যদি উত্তর পূর্বাঞ্চলের বাকিখন রাজ্য চাও সকলের তুলনায় অসমের ড্রপ আউট রেটটাই বেশি, গতি মই ভাবো এই কেন্দ্রটা গুছাব লাগিব, এই কেন্দ্র যদি নুগুছায় তো আমার যদি হিউম্যান রিসোর্স ডেভেলপমেন্টের কথা আমি কই আছো সেটু মন্ত্রগতি আহি যাব শেষত, যে অর্থনৈতিক উন্নয়নে হোক আর্থ সামাজিক উন্নয়নে হোক যথেষ্ট বাধা পড়ব। আমি যেটা সামাজিক ক্ষেত্রের কথা কও শিক্ষার লগতে এই যেটা আমি স্বাস্থ্যের কথা যে আমার রুরেল এরিয়া আর আর্বান এরিয়া যদি চাও 2500 খুব বেশি বছর নহয় মানে 4-5 বছর আগে যদি আমি অবস্থাটা চাও তেনেহলে আমার অসমের অবস্থাটা খুব একটা ভাল নহয়, বিশেষ করে রুরেল এরিয়া, এটা ধরো আমার পরিসংখ্যা যেখানে জানো আমি পরিসংখ্যা মতে চাবলগে রুরেল এরিয়াত অসমের প্রায় 71.1% মানুষের এটা মানে পাইপ সেনিটেশন বুঝি কম, আমি মানে উন্নততা মানে অনাময় ব্যবস্থার মানুষ আসলে 71.1% মানুষই পাইছিল এইখানে, কিন্তু সেই একইখানি সময় কিন্তু মণিপুরের 93.6% 93.6% মানুষ তেমন একটা উন্নত অনাময় ব্যবস্থা আসলে, কিন্তু মেঘালয় অবস্থাটা অসমতকৈ বেয়া এই ক্ষেত্রে আর খুবই বেয়া, তেওঁলোকৰ মাত্র 61.6% আসলে, গতি আনকি আমি যদি চাব যাম পশ্চিমবঙ্গত অবস্থা খুব ভাল আসলে 44.8%, কিন্তু এই অনাময় ব্যবস্থাটার লগত স্বাস্থ্যের খুব সাংঘাতিক সম্পর্ক আছে, কারণ অনাময় ব্যবস্থাটা উন্নত নহলে মানুষ মানে কি হয় স্বাস্থ্য ক্ষেত্রে কেতিয়াও মানে উন্নত হবে না। এতিয়া মই কিন্তু এটা কথা কৈ থৈছো যে 2003 চনত যিখন অসম চৰকাৰে যিখন হিউম্যান ডেভেলপমেন্ট রিপোর্ট তৈয়াৰ কৰি উলিয়াইছিলে তাতে অবশ্যই আমিও কিছু সহযোগ কৰিছিলোঁ গুৱাহাটী ইউনিভার্সিটির ফালৰ পৰাও, যে সেইখিনি তৈয়াৰ কৰি উলিয়াই আমি দেখা পাইছিলোঁ যে আমার যে পভার্টি আমার যে হিউম্যান ডেভেলপমেন্ট তাক সেই ক্ষেত্রে কিছুমান ইন্ডিকেটর এনেকা যে কারণে পরিচয় খুব বেয়া, এটা ধর আমার প্লেস অফ ডিফিকেশন নাই, মানুষ বাড়িয়ে লওয়া শৌচ পায়খানা করার জায়গা বহুত জায়গাত নাই, খোয়া পানির ব্যবস্থা খুব কম, ঠিক তেনেকে শিক্ষার ক্ষেত্রে পিছপরা বহুতে এনরোলমেন্ট কম, এই গোটেবিলাক লৈ পেলাই যেটা আমার টোটেল হিউম্যান ডেভেলপমেন্ট বলে কো এই হিউম্যান ডেভেলপমেন্টর যে লেভেল লেভেলটো অসমত যথেষ্ট কম, বিশেষকৈ আমাৰ গ্ৰাম্য অঞ্চলত যথেষ্ট কম, পানী মানে খোৱা পানী, খোৱা পানীৰ বেছিক নিড যে মানুহ মৌলিক দৰকাৰ প্ৰয়োজন,
কিন্তু খোৱা পানী আমাৰ যিখিনি ভাল পৰিষ্কাৰ খোৱা পানী নিৰ্মল খোৱা পানী কিমান ঘৰত কিমান মানে পাৰ্চেণ্টেজ ঘৰত আছে কিন্তু আমি গাঁও অঞ্চলত যদি চাওঁ চহৰ অঞ্চলতো মই জানো যে মানে খোৱা পানী নিৰ্মল খোৱা পানী সাধাৰণতে তেনেকুৱা ঘৰৰ সংখ্যা যথেষ্ট কম হ'ব আৰু আমাৰ পাব্লিক হেলথ ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টে এনে বিভিন্ন ঠায়ে ঠায়ে গাঁও অঞ্চলত গভৰ্ণমেণ্টৰ বিভিন্ন ধৰণৰ আঁচনিৰ অধীনত তেওঁলোকে খোৱা পানীৰ গাঁও অঞ্চলত খোৱা পানীৰ ব্যৱস্থা কৰিছে নেকি কিন্তু দুৰ্ভাগ্যবশত বেছিভাগ এইবিলাক মানে অকামিলা হৈ গৈছে কিছুমান হয়তো ইলেক্ট্ৰিচিটি নাই কিছুমান হয়তো মেচিন বেয়া হৈছে এনেধৰণৰ অৱস্থা আমি আছে গতিকে সেইটো এটা এইটো ক্ষেত্ৰতো আমি অসমত আমি যথেষ্ট পিছ পৰি আছোঁ বুলি মই ভাবোঁ আচ্ছা আৰু স্বাস্থ্য ক্ষেত্ৰত অকল অনাময় আৰু হেৰিৰ কথাটো একমাত্ৰ নহয় যদিও এই দুটা ইম্পৰ্টেণ্ট বহুত কথা আছে স্বাস্থ্য ক্ষেত্ৰত আমি জানো যে নেশ্যনেল ৰুৰেল হেলথ মিছন গভৰ্ণমেণ্টে অলপতে যিটো স্কীম লৈছে যিটো মিছন মানে তেওঁলোকে গ্ৰহণ কৰিছে আৰু তাৰ অধীনত মানে বিভিন্ন ধৰণৰ ব্যৱস্থা তেওঁলোকে লৈ আছে যাতে হেল্থ ফৰ অল যে যিটো সাৰগত এইটো যিটো অবজেক্টিভ যাতে হেল্থ ফৰ অল সকলোৰে বাবে স্বাস্থ্য সকলোৰে বাবে স্বাস্থ্য এইটো উদ্দেশ্য সাৰগত কৰি বিভিন্ন ধৰণৰ তেওঁলোকৰ ব্যৱস্থা লৈ আছে তাৰ ভিতৰত কিছুমান আছে যেনেকৈ হস্পিটেল বঢ়োৱা হস্পিটেল বেডছ বঢ়োৱা তাৰপিছত আৰু ধৰণৰ কথা আছে যে পাব্লিক প্ৰাইমেৰী হেলথ চেণ্টাৰ চাব চেণ্টাৰ আৰু কমিউনিটি হেলথ চেণ্টাৰ এই বিভিন্ন ধৰণৰ স্তৰে স্তৰে তেওঁলোকে এইবিলাক লৈছে আৰু সৌভাগ্যবশতে আমি মানে আশাৰ কথা যে এইবিলাক ক্ষেত্ৰত যথেষ্ট নাম্বাৰ বাঢ়িছে কিন্তু যদি প্ৰয়োজনতকৈ নাম্বাৰ বেছি ঠিক হৈছে বুলি আমি নাভাবোঁ কিন্তু হ'লেও কিন্তু কাম হৈ আছে লাষ্ট কেইবছৰমানৰ ভিতৰত অসম চৰকাৰে হেল্থৰ ক্ষেত্ৰত কিছুমান পদক্ষেপ লৈছে ইমাৰজেঞ্চিৰ কাৰণে তেওঁলোকে 108 গাড়ী দিছে এইটো ক'ব লাগিব যে এইটো প্ৰশংসনীয় কথা তেওঁলোকে হস্পিটেলত ডাক্তৰৰ যাতে উপস্থিত থাকে তাৰ ব্যৱস্থা কৰিবলৈ কিছু ব্যৱস্থা প্ৰশাসনীয় ব্যৱস্থালৈ আমি দেখা পাইছোঁ বিভিন্ন স্কীমত তেওঁলোকে কিছু বেমাৰীক বা এনেকুৱা ধৰণৰ দুখীয়া মানুহক সহায় কৰিবলৈ চেষ্টা কৰিছে কিন্তু গোটেইবিলাকৰ গোটেই বস্তু ৰিফ্লেক্ট কৰিব যে আমাৰ যিটো আমাৰ মৰ্টেলিটি ৰেট আমাৰ জেনেৰেল মৰ্টেলিটি ৰেট বা ইনফেণ্ট মৰ্টেলিটি ৰেট সেইটো যদি আমি কমাব নোৱাৰোঁ যিবিলাক আঁচনি লৈ থাকক চৰকাৰে সেইবিলাক আমি ভাবোঁ যে যদি নকমে আমি যদি আঁচনিবিলাক আচলতে ফলপ্ৰসূ হোৱা নাই বিশেষভাৱে আমি এতিয়া আলোচনা কৰিছোঁ স্বাস্থ্যখণ্ডৰ বিষয়ে এতিয়া আলম ছাৰক মই ক'ব খুজিছোঁ স্বাস্থ্য বিষয়ে খণ্ড বিষয়ে ছাৰে বিশেষ কিছুমান কথা ক'ব বিচাৰে নেকি ধৰক এই অৱস্থাটো কেনেকুৱা বা কিছুমান মই আৰম্ভণিতে কৈছোঁ যে নেশ্যনেল ৰুৰেল হেলথ মিছনৰ অধীনত যে বিভিন্ন ধৰণৰ চৰকাৰে ব্যৱস্থা লৈ আছে যে স্বাস্থ্য আৰু মেডিকেল ফেচিলিটিজ যাতে গাঁও অঞ্চলৰ চবেই পায় হেল্প হ'ব কিন্তু তাৰ আমি তাৰ ফলটো কিভাবে আমি জুখিম যে এইটো কি ছাকচেছফুল হৈছে নে নাই তেনেধৰণৰ কিছুমান ইণ্ডিকেটৰ আছে এই ইণ্ডিকেটৰ পৰা আমি থুলমূলকৈ আমি ক'ব পাৰোঁ যে অসমত মানে স্বাস্থ্যৰ বৰ্তমান পৰিস্থিতি কিমান স্বাস্থ্যৰ যিটো হেৰি উন্নতি হৈছে নে নাই তাৰ ভিতৰত এটা হৈছে যে লাইফ এক্সপেক্টেঞ্চি এট বাৰ্থ এইটো এটা ইম্পৰ্টেণ্ট ইণ্ডিকেটৰ যিটো ইণ্ডিকেটৰৰ দ্বাৰা আমি ক'ব পাৰোঁ যে স্বাস্থ্যৰ উন্নতি তাৰ লাইফ যদি মানুহৰ আয়ু নাবাঢ়ে তেনেহ'লে কি স্বাস্থ্য হ'ল গতিকে ডাঙৰীয়া কিন্তু এইটো দেখা যায় এতিয়াও অসমত যদিও আগতকৈ বহুত বাঢ়িছে এইটো স্বীকাৰ কৰিবই লাগিব কিন্তু অন্যান্য ৰাজ্যৰ তুলনাত কিছুমান ভাল ভাল যিবিলাক বহুত উন্নত মানৱ উন্নয়নৰ ক্ষেত্ৰত বহুত আগবঢ়া আৰু অল ইণ্ডিয়া লেভেলতো আমি দেখো যে অসমৰ পজিশ্যন এতিয়া অলপ তলতে আছে এই যে লাইফ এক্সপেক্টেন্সি এট বাৰ্থ বুলি ক'লে এইটো ঠিক অলপ সহজভাৱে এনেকুৱাকৈ ক'ব পাৰি নেকি যে এজন মানুহ আমাৰ অসমত জন্ম হ'লে আজি জন্ম হ'লে কিমান বছৰ এভাৰেজ কিমান বছৰ জীয়াই থাকিব পাৰে প্ৰত্যাশিত আয়োজিত বা বেলেগ ৰাজ্যৰ এজন তাৰ লগত কম্পেৰেবলটো গতিকে হেলথ চাৰ্ভিচ যদি ভাল হয় এইটো আচ্ছা এই ক্ষেত্ৰত আমি যদি দেখা যায় লাইফ এক্সপেক্টেন্সি বাৰ্থ যে অসমত মানে 60 বছৰতকৈ অলপ কম কিন্তু অন্যান্য ৰাজ্যত যেনেকে কেৰালা কেৰালা বহুত আগবাঢ়ি গৈছে কেৰালাত এতিয়াও 74 বছৰ হৈছে তেওঁলোকৰ লাইফ এক্সপেক্টেঞ্চি বাৰ্থ আৰু ইণ্ডিয়া আৰু অল ইণ্ডিয়া মানে সৰ্বভাৰতত এইটো হৈছে 63 আৰু পাঞ্জাৱত হৈছে 69 এইবিলাক যথেষ্ট ভাল এই হৈছে অসমত এতিয়াও আগতকৈ বহুত স্বীকাৰ কৰিব লাগিব কিন্তু আৰু আমি আগবাঢ়িব লাগিব এইটো ক্ষেত্ৰত আচ্ছা আৰু এটা ইণ্ডিকেটৰ হৈছে যে ইনফেণ্ট মৰ্টেলিটি ৰেট হাজাৰত কিমান মানে শিশু
মৃত্যুমুখত পড়ে, এবছর ভিতর মৃত্যুমুখত পড়ে, এইটো ক্ষেত্রত অসমৰ পজিশন খুব বেশি ভাল নহয়। এইটো ক্ষেত্রে আমি দেখা যায় যে 64 আমার ইয়াতে সরকারে বহু ধরনের আঁচনি করেছে দেওয়ার কারণে, আগর নিচে নাই এতে হসপিটালে যদি জন্ম হয় তাহলে ভালেখানি সুবিধা পায়, আগতে এইটু সুবিধা নাছিল, এইটু ঠিকই। আর একটা হচ্ছে ম্যাটার্নাল মর্টালিটি রেট, মাতৃর মানে যেটু মৃত্যু হার প্রসবর সময়, এইটো ক্ষেত্রে তো অসমৰ মানে যথেষ্ট পজিশন খুব বেশি ভাল নয় অন্যান্য ভাল ভাল যেখানে আগবড়া রাজ্য তুলনায়। এই দেখা যায় কেরালা আছে মাত্র 95 আর অসমৰ হৈছে 480 আর অল ইন্ডিয়াতে এটো হৈছে 254। তারপর বিহারতো মানে ইমান নহয়, ইমান অসমত অলপ বেটার 312, পাঞ্জাবত হৈছে 192, গতি এইটো দেখা যায়। আচ্ছা আরো একটা কথা, অসমৰ ক্ষেত্রে আরো এটা আমি মানে কব পারো যে পার ক্যাপিটা হেলথ এক্সপেন্ডিচার, এটা একটা ইম্পর্টেন্ট বস্তু যে আমার সরকারে কিমান টাকা খরচ করে পার ক্যাপিটা হিসাবে, জনমুড়ি তো জনমুড়ি কিমান টাকা, এইটার মধ্যে বোঝা যায় যে সরকারে যদি মানে বিত্তর যদি ব্যবস্থা নকরে তাহলে কেন ধরনের মানে স্বাস্থ্য ব্যবস্থা করা হব। এইটো ক্ষেত্রে দেখা যায় যে অসমৰ পজিশন খুব বেশি ভাল নয়, এটা হচ্ছে 774, এটা হচ্ছে পার ক্যাপিটা হেলথ এক্সপেন্ডিচার, আর এইটো ক্ষেত্র সর্বভারত হচ্ছে 1200 টাকা। আর কেরালাত শুনে আপনার আচরিত হব, এই হচ্ছে 2950 টাকা, মানে 774 চারিগুণ প্রায় হয়েছে। তারপর পাঞ্জাবত হচ্ছে 1350 টাকা, আর বিহারত অবশ্যই অল্প কম, বিহারত 513 টাকা, বিহার তো হেরি হব নয় মানে আইডিয়াল হব না এইটো ক্ষেত্রে। আচ্ছা আরো একটা কথা, পরিয়াল পরিকল্পনা হচ্ছে খুব ইম্পর্টেন্ট বস্তু। আমি আগতে উনকাইছো যে এনে ধরনের জনসংখ্যা বৃদ্ধি আমার স্বাস্থ্যের কারণে ডর একটা হ্যাঙ্গার স্বরূপ, যে জনসংখ্যা বৃদ্ধি যদি আমি মানে রোধ করব নো, নিয়ন্ত্রণ করব নো, তাহলে আমার অর্থনৈতিক উন্নয়ন সুদূর পড়া হতো হব নয়। তার কারণে সরকারে আজই নয় পরিকল্পনা আরম্ভণির পর বিভিন্ন ধরনের ব্যবস্থা রয়েছে পরিয়াল পরিকল্পনা জনসংখ্যা বৃদ্ধি রোধ করার কারণে। আচ্ছা তার মানে বিভিন্ন ধরনের তার আমি কি ধরনের হেরি করব, যে আমি সেন্সাস রিপোর্টের পড়া যে কিমান জনসংখ্যা বাড়িল, যে কিমান পার্সেন্টেজ গ্রোথ হল, এইটো অলপ আইডিয়াটা করা যায় যে কিমান দেওয়া যায়, এইটো ক্ষেত্রে কিন্তু অসমৰ অলপ সন্তোষ লব পারা যায় বলে মই ভাবো। যে এই যে রিসেন্টলি যে সেন্সাস 2011 চনের যে সেন্সাস রিপোর্ট দিছে তাতে দেখা যায় যে 2001 চনত অসমৰ জনসংখ্যা আছিল 2,67,00,000, মানে এইটো মই অলপ হেৰি কৰিছোঁ আর কি। আচ্ছা এইটো 2011 চনত মানে রিসেন্টলি যেটো কৈছে তে যে 3,12,00,000, এতে গ্রোথ রেট কিন্তু অলপ কমিছে, গ্রোথ রেট কমিছে, যে আগরবার আছিল 18.92 প্রায় 19 শতাংশ, কিন্তু এইবার কিন্তু কমি প্রায় 17 শতাংশ, 16.93, আর ইন্ডিয়ার তুলনাত অলপ কম, এইটো একটা ডাঙর আশার কথা। আমি মানে ভাল করা যে ইন্ডিয়ার তুলনাত এইটো হচ্ছে ইন্ডিয়াত মানে সেই যাওয়া দশকত যে বৃদ্ধির হার হয়েছে 17.64। কিন্তু ভাস্কর শর্মা যদি কথা আজি আলোচনার কারণে কইছে সোশিয়াল সেক্টরের ডেভেলপমেন্টের কারণে, সোশিয়াল সেক্টর ডেভেলপ মই ভাবো যে সোশিয়াল ওয়েলফেয়ার আমার জেনারেল সমাজ কল্যাণ জীবন হোক, ট্রাইবেল মানে সিটিল কাস্টিল টাইপের কথাই হোক বা দুখিয়া শ্রেণীর কারণে হোক, এটা হচ্ছে কি যে যেবিলাক সোশিয়াল ওয়েলফেয়ার মেজার্স আছে এটা সেই মেজার্স খিনি যদি ইম্প্রুভ করা না যায় তাহলে জেনারেল যদি মানুষের ওয়েলবিং টু ইম্প্রুভ নহয়। এখানে মই ভাবো যে আমাক সরকারে ওল্ড এজ পেনশন দিছে নিদিয়া নয়, কিন্তু কোয়ান্টাম অবশ্যই সরকার ফান্ডের উপর নির্ভর করব, আনএমপ্লয়মেন্ট বেনিফিটের কথা আহে, আর মই ভাবো আনএমপ্লয়মেন্ট বেনিফিট দিয়াতকে যে তেওঁলোকৰ বেনিফিট নিদি পেলে যদি এমপ্লয়মেন্টৰ ব্যৱস্থা কৰে সেইটো বেছি ভাল হয়।
গতিকে তার কারণে ধরক এপ্রোপ্রিয়েট স্কিম যাতে যুগুটাব পারে সরকারে সেই আছে। তারপিছতে ইতিমধ্যে আমি কৈছো যে ওয়েলফেয়ার অ্যাক্টিভিটিজ স্যারে ইতিমধ্যে কৈছে যে আমাদের ফ্যামিলি ওয়েলফেয়ার দ্যাট ইজ অলসো পার্ট অফ দি ওয়েলফেয়ার অ্যাক্টিভিটিজ। এনেকুৱা ধরনের অ্যাক্টিভিটিজের কথা যদি নতুনকে লয় নতুন নতুন ধরনের হেলথৰ ক্ষেত্রে লৈছে মই নোলা বলে নকাম যথেষ্ট লৈছে যাতে অন্য ধরনের যাতে আরো সোশ্যাল ওয়েলফেয়ার অ্যাক্টিভিটি বাড়াব পারে তেতিয়ালে হিউম্যান রিসোর্সটা আরো ডেভেলপ করবে। ইতিমধ্যে আমি ভালেখিনি আলোচনা করলো যে অসমৰ সামাজিক খণ্ডৰ ওপৰত বিশেষকৈ আমাৰ বৰুৱা স্যারে কলে শিক্ষাখণ্ডৰ কথা বৰুৱা স্যারে বহুখিনি বহলাই কলে আর আলম স্যারে কলে যে আমাৰ যেটো হেলথ স্বাস্থ্যখণ্ড আর সমাজ কল্যাণের কথা স্যারে বিশেষভাবে কৈছে আর ফ্যামিলি ওয়েলফেয়ার যেটা কৈছো আমি পরিয়াল পরিকল্পনা আছে বিষয়ে স্যারে কৈছে না এইখানে এটা আমার কথা কব খুঁজছো যে শিক্ষাই যে এখন দেশের অর্থনৈতিক উন্নয়নত কন্ট্রিবিউট করে মানে উদাহরণ দিব খুঁজছো একজন প্রফেসর ডেনিশন বলে আমেরিকার প্রফেসর এজনে একটা সার্ভে করেছিল সার্ভে করে পাইছিল যে আমি যদি কোয়ালিটি অফ এডুকেশন বাড়াবো মই কিন্তু এটা কোয়া নাই যে আমি জাস্ট হিউম্যান রিসোর্স বলে কো মানব সম্পদ তো আমার বৃদ্ধি হব। আর ডেনিশনে সেই স্টাডিট কৈছিল যে 28% অফ দ্য ন্যাশনাল ইনকাম ইজ কন্ট্রিবিউটেড বাই ইম্প্রুভমেন্ট ইন কোয়ালিটি। আমি যদি শিক্ষা যদি কোয়ালিটি মানদণ্ড যদি উন্নত করব আমার ভারতবর্ষে হোক অসমরে হোক যেটা আমার প্রফেসর বৰুৱাই খুব ইম্পৰ্টেণ্ট পইণ্ট এটা উল্লেখ কৰিছে মই ভাবো যে শিক্ষা সম্প্ৰসাৰণ অকল নহয় শিক্ষাৰ মানদণ্ড বঢ়াব লাগিব কোৱালিটি অফ এডুকেশ্যন এইটো খুব ইম্পৰ্টেণ্ট সেইটো নহ'লে তেনেহ'লে আমাৰ শিক্ষাৰ ভেলু নাই। এতিয়া যি দেখা যায় জেনেৰেল এডুকেশ্যনটো অলমষ্ট ইৰেলিভেণ্ট হৈছে আমাৰ সমাজৰ প্ৰয়োজন বা অৰ্থনীতিৰ কাৰণে যিখিনি প্ৰয়োজন শিক্ষাৰ সেই শিক্ষা আমি দিব পৰা নাই। এতিয়া আমাৰ ইউনিভাৰ্চিটিবোৰ বেছিভাগ ইউনিভাৰ্চিটিয়ে দেখা যায় কনভেনশ্যনেল টাইপ পুৰণি কনভেনশ্যনেল টাইপ তেওঁলোকে মানে যি ধৰণে জেনেৰেল ধৰণে জেনেৰেল এডুকেশ্যন দিয়ে ছায়েন্সতে হওক বা আৰ্টছতে হওক এইবিলাক খুব বেছি ৰেলিভেণ্ট নহয় আমাৰ সমাজ বা অৰ্থনীতিৰ কাৰণে ৰেলিভেণ্ট নহয়। গতিকে এইটো এটা ডাঙৰ কথা যে আজি আমাৰ বৃত্তিমুখী বা কৰ্মমুখী মানে সেইবিলাক হেৰি স্যাৰ সেইকাৰণে আপুনি কোৱাৰ লগতে মই এইকাৰণে কৈছো যিহেতু মই আমাৰ এখন মুক্ত বিশ্ববিদ্যালয় মই উপাচাৰ্য কৰ্মান্বয় কৰি আছো আমি এটা চেষ্টা কৰি আছো যাতে আমি ভকেশ্যনেল এডুকেশ্যন দিব পাৰোঁ জেনেৰেল এডুকেশ্যন থাকিবই কিন্তু যাতে আমি ভকেশ্যনেল এডুকেশ্যন দি যিবিলাক আমাৰ আনএমপ্লয়েড ইউথ আছে তেওঁলোকক যাতে আমি কৰ্মসংস্থান দিবৰ কাৰণে কিছু শিক্ষা দিব পাৰোঁ সেইটোত আমি বেছি জোৰ দিছোঁ। মইতো দেখিছোঁ এটা আদৰ্শ যিখিনি ষ্টেপ লৈ আছে যিখিনি ব্যৱস্থা লৈ আছে সঁচাকে প্ৰশংসনীয় আৰু সাংঘাতিক যুগ উপযোগী আৰু সেইটোৱে সমাজৰ কাৰণে দৰকাৰ। আৰু দ্বিতীয় কথাটো হ'ল কি যে আমি মানে যে কি আমি আজিকালিৰ দিনত টেকনলজি ইউজ নকৰিলে মানে কোনো শিক্ষাৰ প্ৰসাৰেই সম্পূৰ্ণ নহয় আৰু সেইকাৰণে আমাৰ ফালেও আমি চাই আছোঁ যে আমি লেটেষ্ট যিবিলাক ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকনলজি সেই টেকনলজিখিনি ব্যৱহাৰ কৰি আমি শিক্ষাগত মানদণ্ড উন্নত কৰি যাতে ঘৰত থাকি পঢ়িব পাৰে তাকে তাৰ কাৰণে আমি যিবিলাক টেকনলজি ইউজ কৰি ICT ইউজ কৰি পেলাই আমি টেলিভিশ্যনৰ জৰিয়তে ৰেডিঅ'ৰ জৰিয়তে শিক্ষা দিব পাৰোঁ সেইটোকে আমি চাইছো। আৰু যদি মই ভাবো যে বাকীবিলাক কনভেনশ্যনেল ইউনিভাৰ্চিটিও যদি ICT ইউজ কৰি পেলাই যদি শিক্ষা প্ৰসাৰ কৰিব খোজে মই ভাবো যে আমাৰ অসমৰ শিক্ষাৰ মানদণ্ড উন্নত হ'ব হিউমেন ৰিসোর্স ডেভেলপ কৰিব স্বাস্থ্যখণ্ড উন্নতিৰ কাৰণে চাই আলম স্যারে কিবা বিশেষ ক'ব নেকি আমি কেনেকুৱা ধৰণৰ ব্যৱস্থা লোৱা উচিত মই দেখিছো মানদণ্ডটো উন্নত কৰাৰ কাৰণে মান স্বাস্থ্যৰ মানদণ্ড উন্নত কৰাৰ কাৰণে মইতো দেখিছোঁ যে এইটো অকলে স্বাস্থ্য মানে যিবিলাক ব্যৱস্থা গ্ৰহণ কৰিছে এইবিলাক ছাকচেছফুল হ'ব নোৱাৰে যদি আমি অৰ্থনৈতিক উন্নয়নৰ কাৰণে একেলগে ব্যৱস্থা নকৰোঁ। এজন দুখীয়া মানুহৰ কাৰণে যিমানে স্বাস্থ্য ব্যৱস্থা কৰোঁ হস্পিটেল দিয়ক তাতে প্ৰাইমেৰী হেলথ য'তে দিয়ক এটা অশিক্ষিত দুখীয়া মানুহ মানে সেই সুবিধাবিলাক তেওঁলোকে ল'ব নোৱাৰে। মইতো দেখিছোঁ যে চবৰ ক্ষেত্ৰতে ইভেন ইন দ্য কেছ অফ পৰিয়াল পৰিকল্পনা পৰিয়ালকল্পনা যদি শিক্ষিত মানে শিক্ষা নাপায় যদি কোনো এটা পৰিয়ালে অশিক্ষিত আৰু দুখীয়া তেওঁলোকে সাধাৰণতে পৰিয়াল পৰিকল্পনা গ্ৰহণ নকৰে। তো এইটোতে আমি দেখিছোঁ যে আমাৰ মানে আমাৰ ভাৰততে হওক বা অসমৰ ক্ষেত্ৰত বিশেষকৈ মানে এইটো কৰা যায় গাঁও অঞ্চলত অতি দুখীয়া মানুহ তেওঁলোকে শিক্ষাৰ পোহৰ তেওঁলোকে পোৱা নাই গতিকে কি পৰিয়াল স্বাস্থ্যটো ডাঙৰ তেওঁলোকে গতিকে মই দেখিছোঁ যে এই দুটা একেলগে যাব লাগিব অৰ্থনৈতিক উন্নয়ন আলোচনা সামৰিব খুজিছো আৰু মই আকৌ এবাৰ ধন্যবাদ জনাইছো আমাৰ চিনা বৰুৱা দেৱ স্যাৰ আৰু আলম স্যাৰক আৰু শিক্ষাৰ্থীসকলক ধন্যবাদ জনাই সামৰিছো। ধন্যবাদ।